monster inside of me. You better watch out if your enemy's a road ahead of full prophecy. To be the greatest beast the world has ever seen. I feed him every day like the bones clean. I feed him all the hate and he grows me. And he gets claws real big, pissed off quick. And if you cross him, you might drop dead. Metaphorically, of course, settling the score. Never getting bored, loves the blood and gore. Always wanting more freedom from the source. They don't really understand until they feel the push apart it. If you start shit, you'll be heartless in the darkness. Torn apart quick, you left scars ripped. You'll be chewed up and discarded. And this world ain't right, won't accept it. Negative energy, I expect it. Once it's in your mind, it's infection. So hello guys, welcome back to another video. আৰু আজি আমি ক'ত যাম কৈ আছোঁ, ক'তো নাযাওঁ মানে বিশেষ কামত যাম। মোৰ মানে আপোনাৰ আগফালৰ হেডলাইটৰ ডিউক 390 যিহেতু হেডলাইটটোৰ দামে 12,000 টকা, আপোনাৰ ভাবক। তো সেইটো মানে কি হ'ল, আগফালৰ যোনটো DRL থাকে তো সেইটো মানে এটা ছাইডৰটো ফিউজ হৈ গ'ল, ইটো ছাইডৰ ঠিকে আছে। তো সেইটো কাৰণে মই ভাবিছোঁ মানে সেই লাইটৰ ভিতৰত যোনটো DRLৰ ভিতৰত যোনটো লাইট থাকে সেইটো মানে এই এনেকুৱা ষ্ট্ৰিপ লাইট যে ষ্ট্ৰিপ লাইটৰ লগত চেঞ্জ কৰি দিওঁ। RGB হ'ব, তেতিয়া ধুনীয়া লাগিব। আৰু থাকিব মোৰ লগত প্ৰকাশ থাকিব, তাৰপিছত চানি থাকিব, আৰু এটা থাকিব লগৰ ল'ৰা ভাইটি। আৰু ব'লক একেবাৰে তাতে লগ পাম, মানে তাত নহয় বাইকত লগ পাম। তো গাইজ 6টা বাজিল আৰু আমি নহয় মই ইয়াৰ পৰা ওলাইছোঁ। ফাৰ্ষ্টতে যাব লাগিব বাহঁতৰ ঘৰ, আৰু গেটত ৰং কৰা আছিল বুলি কৈছোঁ, দেখিছেনে গোটেই হাতটোত ক'লা ৰং লাগি গ'ল। সেই শুকুৱাই নাই বুলি ক'ব লাগে, একো নাই বাৰু। এতিয়া বাহঁতৰ ঘৰত গৈ প্ৰথমতে হেয়াৰ ড্ৰায়াৰটো আনিব লাগিব। হেয়াৰ ড্ৰায়াৰ নহ'লে কামেই নাই। আজি খুলি মেলি বস্তুটো লগাব পাৰিছ, যদি এবাৰ চাব পাৰোঁ ঝলকটো, কি ভাল লাগিব মোৰ মনটো। বাকী এইখনো দৌৰা নহয়, বেয়া দৌৰ। খালি ব্ৰেকিং বেয়া, ABS নাই, ডাবল ব্ৰেক মাৰিব লাগিব, নহ'লে বাইক চুচৰা হ'ব। আৰু বাকীটো একো নকওঁ। যায়ো 100 এনেই চুই দিয়ে, এনেই নুচে মানে, অলপ জোৰ লাগে। Inside of me, you better watch out if your enemy's a road ahead of full prophecy. To be the greatest beast the world has ever seen. I feed him every day like the bones clean. I feed him all the hate and he grows me. And he gets claws real big, pissed off quick. And if you cross him, you might drop dead. Metaphorically, of course, settling the score. Never getting bored, loves the blood and gore. Always wanting more freedom from the source. They don't really understand until they feel the push apart it. If you start shit, you'll be heartless in the darkness. Torn apart quick, you left scars ripped. You'll be chewed up and discarded. And this world ain't right, won't accept it. Negative energy, I expect it. Once it's in your mind, it's infectious. So fight for your life and reject it. You better give me space, I'm protective. My adrenaline spikes when I'm threatened. And if you stay in my way, I'm aggressive. Cause when there's no exit, I'll kill when I'm desperate. কিবা ক'বা তুমি? মই তোমাৰ মানে বহুত তোমাৰ 2-3 মাহ মই প্ৰেক্টিছ কৰিছোঁ, তাৰপিছত মই আজি খুলিবলৈ সক্ষম হৈছোঁ। আজি নিজকে ধন্য মানিছোঁ। কবিতা মৰানি মানে সেইখন কাটা দিয়ে কিবা হেডলাইট এইটো খুলি পেলালোৱেই। এইটো চাইড বেয়া আছে না, ৱায়াৰ চিজি আছে হয়, এইটা হয়ে যাব চাইকেলাই এইটা হিট লগাই পেলাই জন কৰি দিয়ে। আছে না হিটাৰটো? এইটো ইয়াৰ কাম নাই এতিয়া। গোলে ব্ৰেকাৰ লেজাৰ হৈ গ'ল, এইটো তোমাৰ হেৰি যোৱা পাবা নোলোৱা হ'ল। দিব গুলি পেলাই যে হাতৰে নোমৰ সতি এইটো হাতটো বাইৰে ওলোৱা নাই ভাবা না কেনেকুৱা হয়।
মানে ভয়ানক পোহৰ জোৰা পায় এইটো বেছিহে সোমাই গ'ল এটা জেনেৰেলটো এইটো এইখনতে কাৰা ফুকা একা কৰিব কাৰা ৱাগা পাৰ কৰিব ভাল হ'ব তাকে পাৰ এইটো বহুত মজা হয় চ' গাইছ মালটো বনোৱা হৈছে এইটোৰ পৰা ঘৰত লগোৱা লাইটৰ পৰা ঘৰত লগোৱা নহয় হা RGB লাইট মানে ঘৰে দুৱাৰে RGB ষ্ট্ৰিপ লাইট যে কয় যে এমেজনৰ আপোনাৰ 300-400 টকাতে পায় দিব 700 টকা পায় দিব 1500 টকা 1200 টকাত পায় তেনেকুৱাই মাল নাই চোৱাচোন কি কৰিলোঁ চালা এইটো চাইডটো কাটি পেলালোঁ ভাল চাইড কাটিব লাগিছিল এইটো 390 ডাইৰেক্ট কানেক্ট হৈ যায় মানে আপোনাৰ হিটাৰটো খুলি পেলাই কানেক্ট কৰিব লাগে ইয়াত যোনটো মোৰ আছে আপোনাৰ এইটো কাটি পেলাই ডাইৰেক্ট কানেকশ্যন দি দিলে কাম চলি যায় ৰেড ডিম ব্লু গোটেইকেইটা ৱেৰ কালাৰ আছে দেখোন এটা ঠিক কৈছা হা মালটো ৰিম'টটো এইটো গাইছ বাকী ছয়খিনি RGB ছয়খিনি এইখন আছে গ্লাছ এইখন বহুত কষ্টৰ মূৰত এখন খুলিছোঁ ৰেঞ্চ পাতি গোটেই এইটো গুটকা এইটো গীটাৰ থ খাই হা আচ্ছা আমাৰ নহয় তাৰপৰা বাকী এইটো চাইডৰ পৰা সেয়া আইৰণ চ'লজাৰ এইখিনি হেয়াৰ ড্ৰায়াৰটো ক'ত গ'ল সেইটো হেয়াৰ ড্ৰায়াৰ এইটো মেইন মালটো ই নহ'লে নহ'ব ই মেইন হেয়াৰ ড্ৰায়াৰ দি খুলিছোঁ 1200 টকা খুব 1200 টকা ফেব্ৰিকুইক 20 টকা নহয় এই মালটো কিমান এইটো কিনিব লাগিব এই মালটো কিনাৰ পিছত 1200 মানৰ আপোনাৰ বাজেটে হৈ যাব তো গাইজ ইয়াৰ পিছতেই মানে লাইটটো জ্বলাই মেলি চোৱা হ'ল যে ঠিকেই আছে কোনোবা দুবাৰমান ফিউজ হ'ল বহুত 3-4বাৰমান ফিউজে হৈছে মানে LED ফিট কৰি দিলোঁ ষ্ট্ৰিপ লাইটটো ফিট কৰাৰ পিছত মানে ইটো এটা দুটা লাইটত মানে কালাৰকেইটা বেলেগ জ্বলে তো সেইটো কাৰণে মানে 3-4বাৰমান এটেম্প কৰা হ'ল আৰু ইয়াৰ একদম স্পেচিয়েল থেংকছ ক'ব বিচাৰিছোঁ মই চানীক সি মানে পূৰা কৰি মেলি চানী তাৰপিছত উন্মেশ আৰু প্ৰকাশ আছে আৰু এটা ল'ৰা আছে নামটো নাজানো ইয়াক জোকোৱা নামটো বাতি বুলি কয় তো ইমানখিনি হ'ল হোৱাৰ পিছত একদম ফাইনেল লুক আপোনালোকে বাইকত চাওক আৰু বেয়া নাপাব এইবিলাক অলপমান ফেডেড আহিছে এইবিলাক দিছেনে মানে মোবাইলৰ গ্লাছটো ভাগি গ'ল সেইটো কাৰণে তো ব'লক একেবাৰে বাইকৰ ফাইনেল লুকটো চাওক আৰু নেক্সট ভিডিঅ'ত লগ পাম একেবাৰে মানে নেক্সট যোনটো ব্লগ আহিব তাত লগ পাম আহি থাকিম এনেকৈ দি থাকিম ভিডিঅ' মানে এতিয়া বাইকৰ বহুত কাম আছে অলপ নহয় বহুত বেছি কাম আছে তো সেইখিনি কাম কৰি একদম কৰা দিনাখনৰ পৰা একদম ভিডিঅ' বনাই যাম একে লাষ্টলৈকে এটা পাৰ্টকৈ ভিডিঅ' দিম চাগে নাইবা একেদিনাই চব বস্তু আনি লগাই দিম আপোনালোকে চাব নাপাহৰিব আৰু মোৰ বাইকখন ফুল্লি ষ্টক কৰি দিম এতিয়া কোনো মানে হেৰি নাই পূৰা ষ্টক আগতে কিনোতে যেনেকুৱা আছিল তো তাৰ কাৰণে ৰিপেইণ্ট কৰিব লাগিব তো একদম ফাইনেল লুকটো চাওক বাকীকেইটা একদম পিছৰ লগ পাম ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি DRLৰ তেনেকুৱা কিবা কাম থাকে তেন্তে জনাব পাৰে ইনষ্টাগ্ৰাম হেণ্ডেল দি দিছোঁ মই চানীৰ দেৱানিছ বুলি দিয়া আছে চাব তো থেংক ইউ ভিডিঅ'টো ভালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ আৰু কণ্টেক্ট কৰিব যদি DRL RGB লাগে RGB দেই ARGB নহয় থেংক ইউ